3 দিন লগ পোৱা নাই, পাপাকো লগ পোৱা নাই, মাকো লগ পোৱা নাই, আৰু ফোনৰ ব্যৱস্থা হৈ গ'ল, পুৰাং ভাত আহি গ'ল, এইফালে চাহ এপুঙো দিছে সকলোকে, মানে খাও নাখাও দিছে আৰু, তো খাই লওঁ। গুড মৰ্ণিং এণ্ড সুপ্ৰভাত বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে হ'ব পাৰে। আমাৰ জোনাই জিলা শাখাত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 92 সংখ্যক বাৰ্ষিক অধিৱেশন যিহেতু আছিলে, তাৰ কাৰণে 3টা কণ্টিনিউ ভিডিঅ' দিছোঁ। আপোনালোকে যদি চোৱা নাই চাই ল'ব, আৰু চাইছে যদিতো বহুতে ভাল কথা। আৰু তাতে 3 দিন কেনেকৈ পাৰ হ'ল মানে অধিৱেশনত গমেই নাপালোঁ একেবাৰে। বহুত বেছি ভাল লাগিলে, লাখ লাখ ভকতক লগ পালোঁ, বহুত বেছি ভাল লাগিলে, শুশ্ৰূষা কৰিব পালোঁ, তাৰ কাৰণে বহুত গৌৰৱান্বিত হৈছোঁ। আৰু এইফালে চাব পাৰে অধিৱেশনত পিন্ধা মানে ধুতি চুৰিয়াবিলাক ধুই দিছোঁ, কাৰণ তাততো ধুব নোৱাৰিলোগৈ, আৰু সেইকাৰণে ঘৰতে আনি পিনি ধুই দিছোঁ। নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ'ৰ সৈতে মোৰ ইউটিউব চেনেল নিৰ্মল চাইকেল আপোনালোকক স্বাগতম জনাইছোঁ। তো বলক আজি ভিডিঅ'টো বেছি দেৰি নকৰাকৈ আৰম্ভ কৰোঁ। আৰু আজি যিহেতু ফাগুনৰ 1 তাৰিখ, 1 তাৰিখ মানেতো জানেই হ'ব পাৰে লিগাং, তো মোৰ ফালৰ পৰা সমূহ অসমবাসী ৰাইজলৈ লিগাঙৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। দেৰি নকৰাকৈ ওলাই লওঁ, লিগাং খাব যাব লাগে মানে আজি। ধুনীয়াকৈ ওলাই মেলি হৈ গ'ল, আৰু বন্ধুসকল গৰমৰ দিনটো আহি গ'ল, আৰু আপোনালোকে হয়তো গম পাইছে হ'ব পাৰে, গৰম গৰম একদম অনুভৱ লাগি গৈছে আৰু। আৰু আপোনাক যে 3 দিন লগে নাপালোঁ অধিৱেশনত, ক'ত আছিলে? তাতে ঘূৰি ফুৰিছোঁ আৰু, ক'ত যাম, তাতে ঘূৰি ফুৰিছে। 3 দিন লগ পোৱা নাই, পাপাকো লগ পোৱা নাই, মাকো লগ পোৱা নাই, আৰু ফোনৰ ব্যৱস্থা মানে একেবাৰে নাইকিয়া হৈ গ'ল। ছেটেলাইট মানে এইটো কি কয়, এইবিলাক মানে সাংবাদিকৰ কাৰণে মানে ফোন নোযোৱা হৈ গৈছিলে। মই গৈ পিনি জোনাই জিলাৰ শিবিৰতো চালোগৈ, তাতো নাই, আৰু এই গোটেই ৰাউণ্ডটোতো মাৰিয়ে ফুৰিছোঁ আমি, মানে যিহেতু আৰু আমি সেৱা বাহিনী হয়, সেইকাৰণে গোটেই ঘূৰি ফুৰিছোঁ। মাকো লগ পোৱা নাই, পাপাকো লগ, আৰু গাঁৱৰ মানুহ প্ৰায়ভাগ মানে মানুহকে লগে পোৱা নাই। মই ভাবিছোঁ অহা নাই নেকি বুলি, পিছত কৈছে যে 3 দিনে গৈছে বুলি। মজা, 3 দিনে যাব লাগে, আৰু নেক্সট বাৰ ৰঙিয়াত হ'ব, যাব নাই? ৰঙিয়াত যাম, ন, ট্ৰেইনটো আছে, মামাৰ ট্ৰেইন, তাতে ডাইৰেক্ট যাম, আৰু ৰঙিয়াত অহাবাৰ হ'ব যিহেতু, তাত গৈ পিনে আপোনালোকক লগ পাম। যিসকল মানে ভকতক লগ পোৱা নাই তেখেতসকলক লগ পাম ৰঙিয়াত। আশা কৰোঁ ৰঙিয়াত আপোনালোকেও আহিব, নে কি কম? ট্ৰেইনখন ফ্ৰী আছে। তো বন্ধুসকল, ভিডিঅ'টোৰ মাজতে আপোনালোকক মই এটা প্ৰডাক্টৰ বিষয়ে ক'ব বিচাৰিছোঁ, যিটো প্ৰডাক্ট ইউজ কৰি মই খুবেই বেছি ভাল পাই আছোঁ, আৰু সেই প্ৰডাক্টটোৰ নাম হৈছে মামাআৰ্থৰ হানি মালাই ফেচ ৱাশ্ব। এইটোৱে ফেচখন জেণ্টলি ক্লিন কৰে, হেল্ডি গ্ল' দিয়ে, লগতে মেট ছেট চাৰ্টিফাইড হয়। আৰু ইয়াতে আছে হানি আৰু মালাই, হানিয়ে স্কিনখন পিউৰিফাই কৰে, আৰু মালাই মেকিঙে স্মুথ হৈ পৰে। আৰু এইটো ইউজ কৰিবলৈ বহুত বেছি সহজ হয়, আৰু এইটো ইউজ কৰি বহুত বেছি ভাল পাব আপুনি। ইয়াতে যিটো হানি আছে এণ্টি অক্সিডেণ্ট হয়, এণ্টি ইনফ্লেমেটৰী, লগতে এণ্টি বেক্টেৰিয়েল প্ৰপাৰ্টি আছে। আৰু যিটো মালাই আছে সেইটো ডিপলি নলেজ কৰে, লগতে ময়শ্চাৰাইজিং কৰি তোলে, লগতে ধুনীয়া গ্ল' দিয়ে, আৰু একদম হেল্ডি গ্ল' দিয়ে। আৰু ইয়াতে কোকোনাট অইলো আছে, ইয়ে হাইড্ৰেট কৰি ৰাখে স্কিনখন, এণ্টি ভাইৰেল হয়, এণ্টি ফাংগেল হয়, আৰু লগতে ভিটামিন ই স্কিনখন ছফ্ট কৰে, ডিপলি হাইড্ৰেট কৰে। আৰু মই মামাআৰ্থৰ প্ৰডাক্ট এইকাৰণে বেছি ভাল পাওঁ, মামাআৰ্থে যিমানখিনি প্লাষ্টিক ইউজ কৰে আৰু সিমানখিনি প্লাষ্টিক মামাআৰ্থে বৰ্জনো কৰে। যেতিয়া আমি মামাআৰ্থৰ পৰা প্ৰডাক্ট এটা বাই কৰোঁ, তেতিয়া মামাআৰ্থে আমাৰ প্ৰডাক্টটোৰ লগত গছপুলি এটা লিংক কৰে। মামাআৰ্থে 2025 চনৰ ভিতৰত 1 মিলিয়ন গছপুলি ৰোৱাৰ প্ৰচেষ্টা হাতত লৈছে, আৰু মামাআৰ্থৰ প্ৰডাক্ট হাৰ্মফুল কেমিকেলৰ পৰা মুক্ত, একদম নেচাৰেলি তৈয়াৰ কৰা হয়। আৰু বৰ্তমান সময়ত মামাআৰ্থৰ প্ৰডাক্ট অফলাইনতো পোৱা যায়, মানে কস্মেটিক দোকানতো এভেলেবল হয়, আপুনি তাৰ পৰাও ল'ব পাৰে। আৰু মামাআৰ্থৰ প্ৰডাক্টবোৰ অফিচিয়েল ৱেবছাইট আৰু এপতো এভেলেবল হয়। যদি আপোনালোকে মামাআৰ্থৰ প্ৰডাক্ট অফিচিয়েল ৱেবছাইট বা এপৰ পৰা অৰ্ডাৰ কৰিম বুলি ভাবে, তেন্তে মোৰ প্ৰমো কোড নিৰ্মল 2023 ইউজ কৰি আপোনালোকে 20% ডিস্কাউণ্ট পাব পাৰে। আৰু মামাআৰ্থৰ প্ৰডাক্ট নাইকা, পাৰ্পল, ফ্লিপকাৰ্ট, এমাজনতো এভেলেবল হয়, আৰু মামাআৰ্থ এটা ইণ্ডিয়ান ব্ৰেণ্ড হয়। তো বন্ধুসকল, আপোনালোকে যদি মামাআৰ্থৰ প্ৰডাক্ট অৰ্ডাৰ কৰিব বিচাৰে, তেন্তে মোৰ ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক দিয়া আছে, তাত গৈ পিনি আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। আৰু এইফালে মোৰ লগত আছে সুৰজ, আৰু এইফালে মাম, সুৰজ আৰু মাম, আৰু এইফালে লগৰীয়া এজনী আছে, আৰু এইফালে বন্ধু। এতিয়া আহি গলো মানে আমি কাপোৰ খুলি মূৰৰ ঘৰত, কি কয়, আমাৰ লিগাং খাবলৈ কাৰণে। তো এতিয়া পুদিনাকে লিগাং খাই লওঁ, এইফালে ভাত আহি গ'ল, পুৰাং ভাত আহি গ'ল, এইফালে চাহ এপুঙো দিছে সকলোকে, মানে খাও নাখাও দিছে আৰু, তো খাই লওঁ। আৰু এইফালে চাব পাৰে মূৰং ঘৰ, তো মূৰং ঘৰটো বহুতে খাই আছে, তো খাই লওঁ দে সুৰজ। আৰু এটা কথা কৈ লওঁ, আমাৰ সুৰজ আৰু এইফালে মাম আজিৰ দিনটোতে মানে বিয়া হৈছিলে, হেপী মেৰিড লাইফ আৰু হেপী পলাই যোৱা দিন। খুব ধুনীয়াকৈ ভাত পানী খাই ল'লোঁ, মৰম ঘৰত আহি পিনি ভাল লাগিলে বহুতে। আৰু এইফালে দেখাই দিছোঁ আৰু এবাৰ, চাওক পুৰা ৰাইজে খাই আছে, আৰু আপোনালোকৰ লিগাঙৰ শুভেচ্ছাটো দি দে এবাৰ, লিগাঙৰ শুভেচ্ছা থাকিল সকলোলৈ, সকলোলৈ ন, আপোনালোকে আহিব লিগাং খাবলৈ, কৈ দে যোৱাবাৰটো কৈছিলি, আপোনালোকে আহিব লিগাং খাবলৈ, ওচৰে পাজৰে কোনোবাই যদি চাই আছে তেনেহ'লে আহিব পাৰে, আহিব পাৰে। এইবাৰ আহিলোঁ বালিজানত মানে লিগাং খাবলৈ কাৰণে, আৰু এইফালে আমাৰ গাঁৱৰ মামাহঁতে আছে, এইফালে এটা মামা, এইফালে এটা মামা, ধুনীয়াকৈ চবেই খাই আছে, চব মামাই হয় মানে ইয়াত। আৰু এইফালে চাব পাৰে আপোনালোকে, পুৰা নাচি আছে একদম, চাওক পুৰা এনজয়, ধামাকা এনজয় চলি আছে ইয়াত, কৈছোঁ নহয় অলপ বহি লওঁ ইয়াতে। এইফালে আমাৰ পুৰাং ভাত আহি গ'ল, চ
চাও পারে পুরাং ভাত আর এফলে গাহরি মাংস খাই লো আর আজি আমার অমিত ঘর মানে একদম ঘরখন ভাঙি থৈ দিছে কারণ নতুনকে বনাব বলে আরসিসি বিল্ডিং এফলে বন্ধু পুরা একদম কামত লাগি আছে আর চাও পারে গুটে ভাঙি সিঙি সুরমার হৈ গলে একদম সব কইছ না হয় এফলে লাইনৰ তার সার আছিল এফলে সব এরা দিয়া হল আর এফলে পুরা রুম সুম ভাঙি শেষ মানে একদম কইছ না আরসিসি বিল্ডিং বনাব বলে আর এফলে বন্ধুয়ে তারপর আর এফলে লাগি আছে লাইনৰ কামত এফলে মানে মই কৰা নাই আৰু এইফালে বন্ধুয়ে কৰি আছে তাৰপিছত আৰু এইফালে দাদা আইতা ফিটিং কৰি আছে ইনভাইটাৰ কানেকশ্যন দিবলৈ কাৰণে আৰু এইফালে পুৰা এইফালে বনাব বিল্ডিং বন্ধু বিল্ডিং হৈ যাব আৰু আপোনাৰ ঘৰ বাহ ঘৰ কি হয় ঘৰ বাহ বাহ আৰু কিবা খেৰৰ লগত বনাম বাৰ খেৰৰ লগত পইচা নাই আপুনি এনেই কৈ দিছে আৰু দে লাগিব মানুহ নাই নাই আৰচিচি বিল্ডিং বনাব এইটো টেম্পৰালি দুই দিন তিন দিনৰ কাৰণে থাকিবলৈ কাৰণে এইখিনি বনাই আছে তাৰপিছত আৰচিচি বিল্ডিং ইয়াত ধুনীয়াকৈ একদম বহি যাব মানে এইটো ভাঙাৰ পিছত ৰাতি থাকিবলৈ জেগা যদি নহয় নহয় তেন্তে মোৰ লগত যাব হা থাকিবলৈ কাৰণে মানে মোৰ ৰুমটো খালীতো অকলে থাকোঁ তাতে সেইকাৰণে মাতিছোঁ আৰু বন্ধুক থাকিবলৈ কাৰণে ভাল লাগিব তেতিয়াহে বাপ্পা ঐ চাব পাৰিছানে কি ডাঙৰ ঘৰ একদম বনাই আছে মানে আমাৰ লগৰটোৱে আৰু এপাক এনে ভিতৰত দেখুৱাম বুলি আহিলোঁ আৰু আপোনালোকক এইটো চাব পাৰে পুৰা একদম হল ৰুম ডাঙৰ ইয়াতে মানে আপোনাৰ মিটিং চিটিং হ'ব আৰু তারপর এই বোলে তার রুম তারপর আরো একটা রুম আছে এইফেলে এইফেলে আজি মানে তার ভাগর বার্থডে আছে মোরজনের এইফেলে চাব পারে ঐ সাংমাই হ্যাপি বার্থডে মানে ভালে কুশলে থাক আর আজি দিন কি কে বছর ধরে দিলে আজি প্রায় বাইশ বাইশ বছর কমপ্লিট হল বোলে মোটকে দুই মাহ তিন মাহ সরু হব আর এইফেলে সব কেক তো কি ধুনিয়া একদম সুরজিৎ সুরজিৎ হ্যাপি বার্থডে এইফেলে কমল এইফালে আমাৰ দেৱজিৎ আৰু এইফালে আমাৰ কিৰণ অভিজিৎ হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে চাংমাই মোৰ ফালৰ পৰা অ কণী ভাঙি দিলে কোনে ভাঙিলে চাংমাই বাৰ্থডেত কণী ভাঙি ভাঙে হৰি হৰি কণী কণী ভাঙিলে শেষ আৰু কণী ভাঙি আছে সুরজিত অবস্থা নাইকিয়া করে দিলে মানে কণীটো ভাঙিব ভিডিওটো বেছি দীঘলীয়া নকৰো আৰু যদি ভিডিওটো চাই ভাল লাগিলে তেন্তে লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাৰিব তো পুনৰ এটা নতুন ভিডিঅ' এটা লগ পাই আছো আজিলৈ বাই বাই।